নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল আজি তোমালোকৰ লগত আলোচনা কৰিবলৈ লৈছোঁ ক্লাছ ফাইভৰ ইংলিছৰ লেচন নম্বৰ ওৱান অল থিংছ ব্ৰাইট এণ্ড বিউটিফুল কবিতাটোৰ অসমীয়া আলোচনা চাওঁচোন আহা অল থিংছ ব্ৰাইট এণ্ড বিউটিফুল ইয়াৰ কাষৰ পৃষ্ঠাটোত কি দিছে চাওঁ অল থিংছ ব্ৰাইট এণ্ড বিউটিফুল লেটছ লাৰ্ণ ফ্ৰম নিউ ৱৰ্ডছ এণ্ড দেয়াৰ মিনিং আহাচোন আমি কিছুমান নতুন শব্দ চাওঁ আৰু তাৰ অৰ্থবিলাক জানিবলৈ চেষ্টা কৰোঁ ইয়াৰ কাষত দি থৈছে নতুন শব্দ কিছুমান কি দিছে ক্ৰিয়েচাৰ ৱাইজ টাইনী ব্ৰাইট ৱাণ্ডাৰফুল গ্ৰেট ইয়াৰ অৰ্থবিলাক কাষত দি থৈছে ক্ৰিয়েচাৰ ক্ৰিয়েছাৰ মানে কি হৈছে এ লিভিং থিংছ ডেট কেন মুভ এৰাউণ্ড ক্ৰিয়েচাৰ মানে হৈছে আমাৰ জীৱ জগতত আমাৰ পৃথিৱীত থকা যিবিলাক জীয়ৰ থকা ঘূৰিব পকিব পৰা প্ৰাণীবিলাক সেইবিলাকে হৈছে ক্ৰিয়েচাৰ ৱাইজ ৱাইজ মানে হৈছে জ্ঞানী এবুল টু মেক চেঞ্চিবল ডিচিশ্যন যিজনে এটা সঠিক সিদ্ধান্ত ল'ব পাৰে তেওঁকে জ্ঞানী বুলি কয় ৱাইজ টাইনী টাইনী মানে হ'ল একেবাৰে সৰু ভেৰি স্মল ইন ছাইজৰ এমাউণ্ট অতি সৰু পৰিমাণ বা আকাৰত আকাৰত যিটো একেবাৰে সৰু সেইটোক কাইনে বুলি কয় পিছে ব্ৰাইট ব্ৰাইট মানে হ'ল ফুল অফ লাইট পোহৰেৰে একেবাৰে উজ্জ্বল হৈ থকাটোক ব্ৰাইট বুলি কৈছে ৱাণ্ডাৰফুল ৱাণ্ডাৰফুল মানে আমি আচৰিত বুলিও ক'ব পাৰোঁ বা মনোৰম অতি সুন্দৰ এনেকৈও ক'ব পাৰোঁ ভেৰী গুড প্লিজেণ্ট অৰ এনজয়েবুল খুব ভাল আনন্দদায়ক বা ফূৰ্তিবাজ তেনেকুৱা বুজাবৰ কাৰণে আমি ৱণ্ডাৰফুল ইয়াত ব্যৱহাৰ কৰিছে আমি আচৰিত ক্ষেত্ৰতো এই ৱাণ্ডাৰফুল শব্দটো ব্যৱহাৰ কৰোঁ ঠিক সেইদৰে গ্ৰেট গ্ৰেট মানে দিছে লাৰ্জ অৰ্থাৎ ডাঙৰ এতিয়া কবিতাটো আলোচনা কৰোঁ এই শব্দখিনি কবিতাটোত প্ৰতিটো শব্দ ব্যৱহাৰ কৰিছে অ এতিয়া কি দিছে লেটছ ৰিচাইট দ্য পয়েম কবিতাটো আমাক আবৃত্তি কৰিবলৈ কৈছে প্ৰথম অল থিংছ ব্ৰাইট এণ্ড বিউটিফুল আমি লগে লগে আলোচনাও কৰি যাওঁ অসমীয়াত অল থিংছ ব্ৰাইট এণ্ড বিউটিফুল সকলো বস্তুৱেই উজ্জ্বল আৰু সুন্দৰ ধুনীয়া অল থিংছ ব্ৰাইট এণ্ড বিউটিফুল সকলো বস্তুৱেই সুন্দৰ আৰু ধুনীয়া অল ক্ৰিচাৰ্চ গ্ৰেট এণ্ড স্মল সকলো জীয় থকা বস্তুৱেই অৰ্থাৎ সকলো জীৱই বা প্ৰাণীয়ে হৈছে মহৎ বা ভাল আৰু সৰু অল থিংছ ৱাইচ এণ্ড অণ্ডাৰফুল সকলো বস্তুৱেই হৈছে জ্ঞানী বা সুন্দৰ বা আৰু অণ্ডাৰফুল মনোৰম ধুনীয়া দ্য লৰ্ড গড মেড দেম অল ভগৱানে এই সকলো বস্তু বনাইছে অৰ্থাৎ আমাৰ আশে পাশে থকা পৃথিৱীখনত যিবিলাক বস্তু আছে উজ্জ্বল সুন্দৰ যিবিলাক আমাৰ জীৱ জন্তু প্ৰকৃতিৰ গছ গছনিৰ পৰা আদি কৰি ক্ৰিয়েচাৰ্চ আছে এই সকলোবিলাক হৈছে খুব ধুনীয়া যিবিলাক সৰু ডাঙৰ উজ্জ্বল ধুনীয়া জ্ঞানী মনোৰম যিবিলাক যিমান বস্তু আছে পৃথিৱীখনত সকলো বস্তুৱেই কোনে বনাইছে লৰ্ড গড অৰ্থাৎ এই সকলোখিনি ভগৱানে বনাইছে ইটছ লিটল ফ্লাৱাৰ ডেট অ'ফেন্স প্ৰতিপাহ সৰু ফুলেই যিবিলাক খোল খায় অৰ্থাৎ খোল খাই মানে ফুলপাহ ফুলাৰ কথা কৈছে প্ৰতিপা সৰু ফুলেই যিবিলাক ফুলে ইটছ লিটিল বাৰ্ড ডেট চিং সকলো বা প্ৰতিটো চৰায়ে যিবিলাকে গান গায় হি মেড দেয়াৰ গ্লয়িং কালাৰছ তেওঁ সেই উজ্জ্বল ৰংবিলাক বনায় বা সৃষ্টি কৰে হি মেড দেয়াৰ টাইনী উইংছ তেওঁ সেই সিহঁতৰ সৰু পাখিবিলাক বা ডেউকাবিলাক সৃষ্টি কৰে অৰ্থাৎ এই যে ফুলবিলাক ফুলাৰ কথা কৈছে ফুলবিলাকৰ সেই উজ্জ্বল ৰংবিলাক ভগৱানেই সৃষ্টি কৰে মেড দেয়াৰ টাইনী উইংচ অৰ্থাৎ সেই সৰু সৰু যিবিলাক ডেউকা ভগৱানে সৃষ্টি কৰে বুলি কৈছে কাৰ এই সৰু চৰাইবিলাক যিবিলাকে গান গাই ঘূৰি ফুৰে সেইবিলাকৰ সৰু সৰু পাখিবিলাকো বা ডেউকাবিলাকো ভগৱানেই সৃষ্টি কৰে অৰ্থাৎ এই কবিতাটো প্ৰকৃতিৰ লগত জড়িত প্ৰকৃতিত থকা বা আমাৰ পৃথিৱীত থকা প্ৰতিটো সৰু ডাঙৰ ভাল বেয়া উজ্জ্বল ধুনীয়া যিমান বস্তু আছে যিমান গছ গছনি ফুল চৰাই চিৰিকটি আছে তাত থকা সকলো ৰং তাহাঁতি উৰি ফুৰা দেউকাকেইখন এই সকলো বস্তু কোনে সৃষ্টি কৰিছে ভগৱানে সৃষ্টি কৰিছে এয়াই হৈছে কবিতাটোৰ অসমীয়া আলোচনা আৰু ইয়াৰ কুৱেশ্যন এনচাৰখিনি ইয়াৰ পিছৰ ভিডিঅ'ত মই দিম তোমালোকে চাই ল'বা যদি ভাল পাইছা ভিডিঅ'টো তোমালোকে ছাবস্ক্ৰাইব কৰিবা লাইক কৰিবা শ্বেয়াৰ কৰিবা থেংক ইউ